নতুন ঘৰুৱা মাটি দাইল আৰু লগত কাঠআলু লগতে গৰম গৰম লাই শাকৰ ভাজি আৰু বেবিকৰ্ণ ফ্ৰাই। কি খবৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলো কুশলে আছে। সকলোৰে বিহু ভালে ভালে নিশ্চয় গ'ল। মোৰো ভালে, আমাৰো বিহু চিহু সামৰি এইকেইদিন বিহু বুলি বহুত বেছি ব্যস্ততাৰ মাজত আছিলোঁ, সেয়ে হয়তো কাকো ভালদৰে ছাপোৰ্ট কৰিব পৰা নাই। এতিয়া ভাবিছোঁ আকৌ নিয়মীয়াকৈ এনেকৈ আৰম্ভ কৰিম। এয়া বনাইছিলোঁ মই ঘৰুৱা মাটি দাইল আৰু কাঠআলু। কাৰ প্ৰিয় বাৰু এই মাটি দাইল আৰু কাঠআলুৰ চব্জিকণ, মানে দাইলকণ। এয়া মই বনাইছিলোঁ ধুনীয়াকৈ, লগত এটা বিলাহী দি পেলাই একদম ডাঠকৈ বনাইছোঁ আৰু মানে একদম পানী দিয়া নাই আৰু তেনেকৈ ডাঠকৈ বনাইছোঁ ধুনীয়াকৈ। আৰু খাবলৈ খুব মানে বহুত বছৰৰ মূৰত খালোঁ নহয়, বহুত বছৰ বুলিয়ে ক'ব লাগিব দিয়কচোন, এনেকৈ ঘৰুৱা মাটি দাইল খোৱা বহুত বছৰৰ মূৰত খালোঁ। ইমান সোৱাদ পালোঁ নহয়, মানে ভাবিব নোৱাৰা ধৰণৰ। তাৰপিছত ধুনীয়াকৈ এইখিনি এনেকৈ বনাই ল'লোঁ। তাৰপিছত আৰু ইফালে মানে কি হ'ল, বেবিকৰ্ণ আনি থোৱা আছিলে। বহুত দিন হ'ল, এইকেইদিন বিহু বুলি মাছে মঙহে গোটেই একদম পাচলিলে মনতেই নপৰে নহয়নে? অকল মোৰে হৈছে নে সকলোৰে হৈছে বাৰু এনেকুৱা? তাৰপিছত আৰু সেয়ে ভাবিছোঁ মই বোলো এসপ্তাহমান একদম সম্পূৰ্ণ নিৰামিষ খাম, মাছ মাংস তেনেকৈ নাখাওঁ বুলি ভাবিছোঁ। তাৰপিছতে বেবিকৰ্ণ আনি থোৱা আছিলে, এইখিনি মই উলিয়াই ল'লোঁ। লৈ পেলাই ধুনীয়াকৈ, বেছি দিন থ'লে আকৌ বেয়াও হৈ যাব যে, ধুনীয়াকৈ এনেকৈ সৰু সৰুকৈ কাটি ল'লোঁ। লৈ পেলাই অকণমান নিমখ দি পেলাই বইল কৰি ল'লোঁ। ধুনীয়াকৈ ধুই নিমখ অকণমান দি পেলাই মই বইল কৰি ল'লোঁ। লৈ পেলাই ইয়াতে তাৰপিছত সেইখিনি মই উলিয়াই ল'ম। উলিয়াই পেলাই এটা বাউলত ধুনীয়াকৈ, আপোনালোকে এইটো ফালি দিলেও দিব পাৰে দেই, মই ফালি দিয়া নাই, মই গোটা গোটাকেই ৰাখিছোঁ। বা বইল নকৰিলেও হয়, মই অকণমান বইল কৰি দিছোঁ। কিছুমানে ডাইৰেক্টকৈ বনায়, মই অকণমান বইল কৰি দিছোঁ। দি বাউল এটাত ল'লোঁ ধুনীয়াকৈ উলিয়াই। তাৰপিছত ইয়াতে দিলোঁ মই অকণমান কৰ্ণফ্ল'ৰ, তাৰপিছত অকণমান মানে 1.5 চামুচ কৰ্ণফ্ল'ৰ দিছোঁ আৰু 1 চামুচ বেচন দিছোঁ। তাৰপিছত জিৰা ধনিয়া গুড়া, তাৰপিছত এয়া জোখ অনুযায়ী নিমখ, তাৰপিছত অকণমান হালধি, তাৰপিছত অকণমান চিলি ফ্লেক্স, এইখিনি দি ধুনীয়াকৈ মই মেৰিনেটটো কৰি ল'ম। কৰি পেলাই একদম ধুনীয়াকৈ লাগি যোৱাকৈ কৰিব দেই, প্ৰত্যেকডোখৰ মানে কৰ্ণত যাতে লাগি যায় তেনেকৈ মই ধুনীয়াকৈ মেৰিনেট কৰি লওঁ। কিছুমানে ডুবাই পেলাইও লয়, মই ডুবাই লোৱা নাই, মই জাষ্ট মানে মেৰিনেট কৰি লৈছোঁ। লৈ ধুনীয়াকৈ এইফালে কেৰাহীখনত তেল অকণমান দি প্ৰথমতে মই ফ্ৰাই কৰি ল'ম। অলপমান ক্ৰিস্পি হোৱালৈকে মই ফ্ৰাই কৰি থাকিম। কিন্তু ধুনীয়াকৈ মই দেখিছেনে কিমান ধুনীয়া কালাৰ হৈছে, এইখিনি মই ধুনীয়াকৈ ফ্ৰাই কৰি লৈছোঁ। লৈ পেলাই ইফালে বেলেগ আৰু ব্যৱহাৰ মই তেনেকৈ মানে বেছি স্পাইচি মই ব্যৱহাৰ কৰা নাই। পিঁয়াজ এটা কাটি ল'লোঁ ধুনীয়াকৈ, তাৰপিছত কেপচিকাম এফাল লৈছোঁ সৰু সৰুকৈ, যিহেতু কেপচিকামটো ডাঙৰ আছিলে মোৰ, সেইটো কাৰণে এফাল সৰু সৰুকৈ ধুনীয়াকৈ কাটি ল'লোঁ। আৰু ইয়াতে অকণমান আদা নহৰু দিলোঁ। দি এইখিনি ধুনীয়াকৈ ভাজি আৰু এটা বিলাহীও দিলোঁ সৰু সৰুকৈ কাটি। বিলাহী আপোনালোকৰ যদি চচ থাকে চচো দিব পাৰে দেই, মোৰ চচ নাই কাৰণে মই বিলাহী দিলোঁ। আৰু চয়া চচো দিব পাৰে, মই যিহেতু চয়া চচ মানে খাবলৈ মোৰ মানা আছে, সেইটো কাৰণে মই চয়া চচ দিয়া নাই। আপোনালোকৰ যদি আছে আপোনালোকে চয়া চচো দিব পাৰে। তাৰপিছত অকণমান নিমখ দিলোঁ সোৱাদ অনুসৰি। তাৰপিছত ইয়াতো অকণমান মই জিৰা ধনিয়া গুড়া অকণ দিলোঁ। তাৰপিছত অকণমান মই ইয়াতে জালুকৰ গুড়াও দিলোঁ, দি ধুনীয়াকৈ ভাজি ল'লোঁ। লৈ পেলাই এই ভাজি ৰখা কৰ্ণখিনি মই তাতে আকৌ ঢালি দিলোঁ। ঢালি দি আকৌ ধুনীয়াকৈ এইখিনি মিক্স কৰিম। মিক্স কৰি ভাজিম আৰু ভাজি পেলাই এই যিটো বাউলত মই কৰ্ণখিনি মিক্স কৰিছিলোঁ, সেইটো বাউলতে মই কি কৰিম, 1 চামুচ কৰ্ণফ্ল'ৰ দি পেলাই অকণমান পানী দি পেলাই ঘুলি মই এইখিনি ভাজি শেষত তাতে দি দিম। বেছি নহয় দেই, 1 চামুচ কৰ্ণফ্ল'ৰ আৰু অকণমান পানী, এইখিনি দি দিলোঁ। দি পেলাই পনীয়াটো কথাই নাহি নপৰে। তাৰপিছত এয়া দিলোঁ মই গ্ৰীণ চিলি চচ আৰু এয়া অকণমান দিলোঁ ৰেড চিলি চচ। তাৰপিছত ধুনীয়াকৈ মিলাই দিলোঁ। মিলাই দি শেষত অকণমান ক্ৰীম দিছোঁ।
এইটো অপশ্যনেল হয়, আপোনালোকে দিবও পাৰে নিদিবও পাৰে। মই দিছোঁ, ভাল লাগে, ভাল পাওঁ খাই, সেইটো কাৰণে অকণমান দিছোঁ। দি এইখিনি ৰেডি হৈ গ'ল ধুনীয়াকৈ। কালাৰটোতে দেখি খাওঁ খাওঁ লাগিছে নাই বাৰু? ধুনীয়াকৈ এইফালে ৰেডি হৈ গ'ল। ধন্যবাদ সকলোকে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে। যদি ভাল পালে লাইক এটা কৰিব, কমেণ্ট এটা কৰিব, পাৰিলে শ্বেয়াৰ এটাও কৰি দিব। আৰু যিসকলে নতুনকৈ চাই আছে প্ৰফাইলটো ফ'ল' কৰি ৰাখিব। আৰু চাই থকা সকলেও যদি প্ৰফাইলটো ফ'ল' কৰা নাই তেতিয়াহ'লে প্লিজ ফ'ল' কৰি ৰাখিব, এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ। এইফালে মই ৰেডি কৰি ল'লোঁ ধুনীয়াকৈ বেবিকৰ্ণ ফ্ৰাই, গৰম গৰম লাই শাকৰ ভাজি আৰু কাঠআলু মাটি দাইলেৰে ধুনীয়াকৈ দাইলকণ। গতিকে আজিলৈ বাই বাই।